Mississippi noi dilkhoniya hagoroloi diyai homoi na hagoroloi diyai নমস্কাৰ। এয়া আমি অৰুণাচল গৈ আছো, লগত এয়া অমিন, এয়া আমাৰ জিতু বৰা, জিতু জীৱৰ কথা, আৰু এয়া আমাৰ যুগান্ত মহন্ত প্ৰভু গোসাঁই প্ৰভু। আগতে আমি ভিডিঅ' বনাইছিলোঁ, দেখিছে বিভিন্ন ধৰণৰ পিকনিক পাৰ্টি বাৰী আছে। গোন্ধ ওলাইছে না মাংসটো, বৰ ধুনীয়া এটা গোন্ধাইছে কিন্তু। মিছিছিপি নৈ দীঘলীয়া সাগৰলৈ ধিয়াই সময় না সাগৰলৈ ধিয়াই তোকে দেখি মোৰ বুকুত ফুলিছে খৰিকা যায় সময় না ফুল খৰিকা যায় মেলেকৈ হাঁহিলি সময় না চকুৱে চকুৱে চাই আজিৰ বিহুটো।